পাঠ কৰিবলৈ লৈছোঁ মণিকুন্তলা ভট্টাচাৰ্যই অসমীয়ালৈ অনুবাদ কৰা নিখিল চাখানৰ কবিতা জাতীয় একতা। বৰ্তমান সময়তে এই কবিতাটিৰ প্ৰয়োজন আৰু প্ৰতিজনে শুনাটো পঢ়াটো অতি প্ৰয়োজনীয় হৈ পৰিছে। মোৰ এক বন্ধুৱে প্ৰায়ে কৈছিল, জাতীয় একতাৰ কথা ক'বলৈহে ভাল। ক'বলৈ হ'লে তুমি কেতিয়াবা মুছলমানৰ চুবুৰীলৈ অকলে গৈ পাইছানে? গৈ চোৱা, ভয় লাগি যাব। মুছলমানলৈ তাৰ বৰ ভয় আছিল, যদিও শ্বাহৰুখ খান তাৰ প্ৰিয়। শ্বাহৰুখৰ গালৰ তুল আৰু দেৱালীত মুক্তি পোৱা চিনেমাবোৰো। দিলীপ কুমাৰে যে ইউছুফ সি নাজানিছিল। তেওঁৰ চিনেমাবোৰো হেঁপাহেৰে চাইছিল, সি তেওঁলোকলৈ ভয় নকৰিছিল, ভয় কৰিছিল কেৱল মুছলমানলৈ। খ্ৰীষ্টমাছত মুক্তি পাব লগা আমিৰ খান আৰু ঈদত মুক্তি পাব লগা ছলমান খানক ব্লেকত টিকট কাটি হ'লেও সি উকিয়াই হুহুৰিয়াই চাই আহিছিলগৈ। সি তেওঁলোকক ভয় নকৰিছিল, ভয় কেৱল মুছলমানলৈ। সি মোৰ লগতে অভিযন্তা হৈছিল। বিজ্ঞানত তাৰ ইমানেই নিচা যে কৈছিল সদায় আব্দুল কালামৰ দৰে ময়ো হ'ব বিচাৰোঁ আৰু দেশৰ মান বঢ়াব খোজোঁ। সি তেওঁলৈ ভয় নকৰিছিল, ভয় কেৱল মুছলমানলৈ। সি ক্ৰিকেটৰো মহাচৌখিন আছিল, বিশেষকৈ মনসুৰ আলী খানৰ নবাবী ছিক্সাৰ, মহম্মদ আজাহাৰুদ্দিনৰ হাত, জহীৰ খান আৰু ইৰফান পাঠানৰ উৰি যোৱা বলটোলৈকে। এইসকল মহাযাদুকৰ, সি কয়, এওঁলোকে খেলি যায় যদি আমি কেতিয়াও পাকিস্তানৰ হাতত পৰাজিত নহওঁ। সি তেওঁলোকক কেতিয়াও ভয় কৰা নাছিল, ভয় কৰিছিল কেৱল মুছলমানলৈ। সি নাৰ্গিছ আৰু মধুবালাৰ ৰূপত মৰিছিল, তেওঁলোকক সি ব্লেক এণ্ড হোৱাইটত চাব বিচাৰিছিল। সি ৱাহিদা ৰহমানৰ মিচিকনিত ভুল গৈছিল আৰু পাৰ্বিন বাবীৰ চাৱনিত। সি তেওঁলোকক ভয় নকৰিছিল, ভয় কৰিছিল কেৱল মুছলমানলৈ। মন দুখী হ'লেই সি মহম্মদ ৰফিৰ গান শুনিছিল, কৈছিল, ৰফি চাহাবৰ কণ্ঠত ঈশ্বৰ আছে ভাই। কাণত হাত লগাই সি ৰফি নাম লৈছিল আৰু নামৰ লগত চাহেব সদায় লগাইছিল। তাতে যদি তেওঁ চাহিৰে লিখা গীত গায় আনন্দত সি কান্দি দিবৰ মন যোৱাৰ কথা কৈছিল। সি তেওঁলোকক ভয় নকৰিছিল, ভয় কৰিছিল কেৱল মুছলমানলৈ। প্ৰত্যেক 26 জানুৱাৰীত সি আল্লামা ইকবালৰ চাৰে জাহাঁ আছে অচ্ছা গাইছিল, কৈছিল, গীতৰ লগত যদি থাকিলহেঁতেন বিছমিল্লাহ খানৰ চেহনাই আৰু জাকিৰ হুছেইনৰ তবলা, বাহ কি মজা হ'লহেঁতেন। সি তেওঁলোকলৈ ভয় নকৰিছিল, ভয় কৰিছিল কেৱল মুছলমানলৈ। তাৰ যেতিয়া প্ৰেম হৈছিল, গালিবৰ গজলৰ কথা ফৈজৰীফ ছন্দ পংক্তি পঠায়, তেওঁলোকৰ পৰা ধাৰি লোৱা উৰ্দু চাহিৰিত মজি গৈছিল তাৰ মেহবুবা, যি আজিকালি তাৰ পত্নী। সি সেইসকল কবিলৈ ভয় কৰা নাছিল, ভয় কৰিছিল কেৱল মুছলমানলৈ। বৰ মিছলীয়া আছিল মোৰ বন্ধু, খোজাও আছিল। নজনাকৈয়ে সি প্ৰতিজন মুছলমানক ভাল পাই পেলাইছিল, তথাপিও কিয় জানো কৈছিল মুছলমানলৈ আৰু ভয় লাগে বুলি। সি মুছলমানৰ দেশতে আছিল, সুখে স্বাচ্ছন্দে প্ৰেমেৰে। মুছলমানৰ কোনটো চুবুৰীলৈ তথাপি তাৰ ইমান ভয় কৰি লাগিছিল? দৰাচলতে ঈশ্বৰৰ সৃষ্টি মুছলমানলৈ সি ভয় কৰা নাছিল, সম্ভৱতঃ সি ভয় কৰিছিল সেইসকল কাল্পনিক মুছলমানক যাক বাতৰি কাকত নিৰ্বাচন আৰু ৰাজনীতিয়ে সৃষ্টি কৰিছিল। সেই কাল্পনিক মুছলমানসকল তাৰ কল্পনাত বৰ ভয়ানক আছিল, যি বাস্তৱিকতে ঈদৰ চেৱৈতকৈ মিঠা। ধন্যবাদ। বৰ্তমান সময়ত কৰোণা ভাইৰাছটো ক'ৰবাত থাকি আহিল, এতিয়া হিন্দু মুছলমানৰ বিবাদ পুনৰ আৰম্ভ হৈ গ'ল। আৰে ধৰ্মই নাৰাখে, যদিহে নাথাকে তোমাৰ দেহা, তোমাৰ জাতি, তোমাৰ দেশ। মানুহেই যদি নাথাকে ধৰ্ম কাৰ বাবে?